Asli Jogja. Eh, kijane debi kijane selection debi kijane. Ayo, ayo, ayo. Eh, hi bana hoise. Eh, hi moni. Nah, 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 nah. Sir bondho ase. Thatteri. Hello. Ki khabar sokolwe? Aji ami function chabo jam. Bhaiti aru moi. আপোনালোককো দেখাম আৰু আসূর্য আহিব সাবতো যাব লাগিবই কিন্তু ইয়াক নিনু আমি কোৱাই কি দরকার আছিল কিবা ফসাকে নিনি মানে আসূর্য পাত্র আহিছে তো রামচন্দ্র আহিছে আজি তেজপুৰত তো রামচন্দ্র দেখামগে আপোনালোক তো মূলকতে যাব এনজয় কৰিব রামচন্দ্র আৰু কাৰো বাগাজি নিনু আৰু চাও চাও চাই খাকে রামচন্দ্রক সামগে আৰু কাৰো বাগ নিনু এইবোৰকে খাই খাই থাক আৰু জানিছ কান্দি যে নাই বা কান্দে নিনিয়ে বুলি আমাৰ আকৌ পূজাটো মেইন নহয় বিহুটো মেইন তো ৰামচন্দ্ৰ আহিছে নাচিলো নাই বা নাচ নিনিলে বুলি কি দুখ কৰিব লাগে নহয় মই আহি মোবাইলত দেখা দিম নহয় ব্লগটোতো এনেও দেখিব হয় নাই তাকে বুজি নাপায় তুমি যে এই বৌমাকে সহায় কৰি থাকা আৰু দেই হ্যাঁ এইবিলাক দি থাকা আৰু দেই ফাইনেলি পাই গলোহি বাপৰে মানুহ চাওক না মানুহে মানুহ পাই নাই আৰু বাপৰে মানুহ আমিতো পিছফালৰ পৰা চাব লাগিব আছে যোগ চোৱা এক্সাইটেড সকলকে বহুত বহুত ধন্যবাদ জানাইছো লাকি ষ্টাৰ ক্লাবলৈ মোৰ তৰফৰ পৰা বহুত বহুত মৰম জনাইছো আৰু আকৌ লাকি ষ্টাৰ ক্লাবলৈ আহিম বুলি আশা কৰিছো আৰু সকলোকে আকৌ লগ পাই থাকিম লগৰ নিচিনাকে ডেকাৰ গাঁৱৰ সকলোলৈকে দুৰ্গা পূজাৰ আকৌ এবাৰ শুভেচ্ছা জনাইছো আৰু মোৰ অনুষ্ঠান ইমান সামৰণি মাৰিছো ধন্যবাদ ধন্যবাদ আচুৰ্য সকলো ৰাইজলৈ ধন্যবাদ জ্ঞাপন কৰিছো বলক আমাৰ লগত যাওঁ বলক আচুৰ্য লগ কৰাম তো আমি টাউন যাম আচুৰ্য লগ কৰাম তো আমি টাউন যাম বলা ঐ নয়ন দাৰ আচুৰ্য সোমাব এতিয়া ঐ নয়ন দাৰ আচুৰ্য সোমাব গোটেই মানুহখিনি তাতে থাকিব বলা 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 আচুৰ্য লগ নকৰে বলক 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 আমালো বলক অলপ পূজা চাই মেলি ঘৰত যাম আৰু
পূজা মণ্ডপ বিলাক মানে কত কত আছে, নাম বিলাক ঠাই বিলাক ইমান ভালছে না জানো, তো বলক তেনেকে। তেজপুৰৰ গোলমাৰী নামৰ ঠাইখিনি মানে পূজাৰ এইটো আৰু বিশ্ব, তো ধুনীয়াকে বনাইছে এইটো চাওক না, গোলমাৰী হয় কি মজা বনাইছে। সপ্তমী দিনাই মানুহৰ ভিৰ বহুত মাৰিছে, কাইলৈ আমি এফালে নাহোঁ কিন্তু কাইলৈ বেছি ভাল লাগিব, কাইলৈ মানুহৰ ভিৰ বেছি হ'ব আৰু, মানে এফালে আহিব নোৱাৰে। কাইলৈ আমি তেজপুৰ টাউনৰ ফালে চাম আৰু ভিতৰত অলপ, বোলো বোলো মোৰ লগতে দেৱী দৰ্শন কৰি লওক, নমস্কাৰ এটা কৰি দিয়ক আৰু। কি ধুনীয়াকে সাজিছে চাওক না গোটেই বস্তুখিনি, ঋষি বনাই থৈছে, ঋষি মুনি। দিছ ইজ তেজপুৰ পূজা চাওক না, এইফালে এইখিনি ধুনীয়াকে বনাই থৈছে, ময়ূৰ এফালে গঁড়, সকলোতকৈ বেছি এইখিনি মোৰ ভাল লাগিলে আৰু। পূজা চাবলৈ আহি যদি ফটো শ্বুটে নকৰে আৰু কি হ'ব আৰু। মহাভৈৰৱ মন্দিৰ দেখাম, ভিতৰত সোমাব পাৰোঁনে নোৱাৰোঁ নাজানো, আই থিংক বন্ধ আছে নেকি, সোমাব পৰা হ'লে ভাল আছিলে আৰু। নাই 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 নাই, চিয়'ৰ বন্ধ আছে, থেত দেৰি, দিনতে আহিব লাগিব দিয়ক। এইকেইজনী দেৱীকেইজনী চালোচোন, দেৱীকেইজনী আয়ৌ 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 আয়ৌ। এটা বস্তু নটিচ কৰিলোঁ, পূজা মণ্ডপতকৈ খোৱা মানুহবিলাকে পূজা চাবলৈ আহিছে নে খাবলৈ আহিছে মই এতিয়া ধৰিব পৰা নাই। এইজনী এজনী দেৱী চালক, এইজনীজনী আহি আহি দৰং মহাবিদ্যালয় পাই গ'লো বোলো। খোৱাটো কাৰণে দেখিছো মই পূজাতকৈ বেছি, জেলেপি বাই পূজাত আহি যদি জেলেপি নাখাওঁ, এনেকৈয়ে পূজা চাই চাই আৰু জেলেপি লৈ মেলি গৈছোঁ ঘৰলৈ, আৰু অন্য এটা ভিডিঅ' লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ৰাস্তাতেই বাই বাই।